boys or what a training group hub? মই যেতিয়া সাইড আছিলে তেতিয়া মোৰ পাৰ্টনাৰ নাছিলে বেছিও ওকে তো এনেও মোৰ পাৰ্টনাৰ নাছিলে সব লড়া কেটা আছিলে তো মই লড়া কেটা লগত ফাইট কৰিছিলো ওকে একচুয়ালি বেছি টফ লড়া লগত হয় ন তো ভাল লাগে তেওঁলোকৰ পঞ্চাশ বিশ স্পীড হয় You can't get it. Bangalore. Bangalore.